হেল্ল' গাইজ অকল এতিয়া যেহেতু ঠাণ্ডা বতৰ, একেবাৰে ডিচেম্বৰ মাহৰ মাজভাগত বহুত বেছি ঠাণ্ডা পৰিছে আৰু বহুত বেছি বেমাৰ হৈছে মানুহবিলাকৰ। এতিয়া সেইকাৰণে অকণমান সাৱধানে থাকক, অকণমান হিটৰ পৰা ৰক্ষা পাবৰ কাৰণে অকণমান জুই চুই জ্বলাই মেলি আৰু ঘৰতে গৰম গৰমকৈ থাকক। আৰু বাহিৰত যিসকলে যায় আৰু ভালকৈ মানে টুপি, জোতা, চুৱেটাৰ লগাই মেলি যাব। বেছি ঠাণ্ডা পৰিছে যিহেতু, ঠাণ্ডাত বেমাৰ হৈছে মানুহৰ। চ' সেইকাৰণে কৈছোঁ অকণমান সাৱধান থাকিব। আজি আকৌ আমি ভাবিলোঁ বেছি যিহেতু ঠাণ্ডা পৰিছে আৰু নতুন আলুবোৰ ওলাইছে, সেইকাৰণে আলু চপকে বনাই খাওঁ বুলি আৰু আপোনালোককো দেখাই দিওঁ বুলি। বেছি ঠাণ্ডা পৰাৰ কাৰণে নতুন আলু একদম কাটি লৈছোঁ। মা আৰু বেটী একদম পূৰা হেঁপাহ পূৰাই খাম আৰু তাৰ কাৰণে এয়া আৰু ইয়াত নিমখ লগাই ল'লোঁ। ৰেড চিলি, বেচন আৰু আলু, যিহেতু আমাৰ ঘৰত এতিয়া কালাৰ, ফুড কালাৰ নাই, মানে ইয়াত দিবলৈ কালাৰ নাই, এনেকৈ আৰু চিম্পুলকৈ বনাই খাম আৰু আলু চপ হ'লেই হ'ল, কালাৰ নহ'লেও হ'ব। মোৰ পাকঘৰত এতিয়া অকণমান বেকিং পাউডাৰ দি দিম বুলি ভাবিছোঁ। অকণমান লাই শাকৰ লগত মানে পিঁয়াজ চিয়াজ দি পানি এয়া অকণমান বনাই খাওঁ পকৰি কেইটামানো বুলি ভাবিছোঁ। কি বনাইছা তুমি? পকৰি বনাইছো দে, পকৰি বনাইছো এতিয়া। পানী খাম, ৰবা পানী খাম এতিয়া মই। হেল্ল' গাইজ, আই এম সো হাংগ্ৰি।